অবহেষত কারামুক্ত হল মহিদ হোজাই জামিন লাভৰ পিছত কারাকারৰ পৰা উলাল মহিদ হোজাই 2017 চনৰ পৰা কারাবন্দী হৈ আছিল মহিদ হোজাই 2017ৰ 22 মে'ত এনআইএৰ বিশেষ আদালতে শাস্তি প্ৰদান কৰিছিল পৰৱৰ্তী পৰ্যায়ত এনআইএৰ আদালতত চলিছিল গুছৰটো উন্নয়ন পুঁজিৰ ধন উগ্ৰপন্থীলৈ হস্তান্তৰৰ অপৰাধত গ্ৰেপ্তাৰ হৈছিল 1 কোটি টকা সহ আৰক্ষী জালত পৰিছিল মহিদ হোজাই দিশপুৰ আৰক্ষী ডিমা হাসাৰ পৰা গ্ৰেপ্তাৰ কৰিছিল সেই সময়ত ডিমা হাসা স্বায়ত্তশাসিত পৰিষদৰ CEM আছিল মহিদ হোজাই DHT নেতা নিৰঞ্জন হোজাই জুৱেল গাৰ্লোছাও পৰিছিল আৰক্ষী জালত ইতিমধ্যে জামিনত মুক্তি লাভ কৰিছে দুয়োগৰাকীয়ে